Christmas 25 December to kio mane moi apunalukok osa koi koisu 25 tarikot Christor jotmo hua nasil nai bibelot enekua tarik ullek koise prabhu jisur jotmor bikoy teur jotmo kun tarikot hoisil eitu kuniu spostoke najane Kisuman itihakot koi Zetia rumot ezon biokti Urchonamor ezon biokti ras kuristil Tetia rumot hubopata bridi hoi goisil Aru anhan zatir manuhi Probujisuk rohun kuri bisak kurisil E homoyot rumor roza jotmo din Urjok, Ulok Maloke, Manisil Ekarone Rumot Manubure, Urjo Devotarube, Puja Kurisil E Homer Raja Konkentaini Ubaharta Huna Aru Probuji Sud Bishak Korile Kintuteu de Kileze Bohu Manuhe Urjo Devotar Pasot gui puja korisil. E homoyot teu 25 December to palon koribului bibosta hatot lole. Aru protome Christmas rumot manile kionu teur hudeso to asil je urjo devotar puja komabo pare. Taki urjo devotar jotmo din tu 25 December to Jisu Khristor jotmo din hisabe আল হলনি কৰি সমগ্র ৰুমত মানিবলৈ তেওঁ হাতত ব্যৱস্থা গ্ৰহণ কৰিলে কাৰণ সৃষ্টিকৰ্তা খাৰ্দনা কৰিব লাগে বুলি তেওঁ ভাবিছিল আৰু 25 ডিসেম্বৰত প্ৰভুৰ জন্ম নহয় আচলতে উৰ্জ ৰজাৰ জন্ম হয় কিন্তু উৰ্জ নিৰ্মাণ কৰাজন তো ঈশ্বৰে হয় নিজৰ শব্দৰে অবধৰ দ্বাৰা ঈশ্বৰে তেওঁক বনালে এখনে ইয়াত আমাৰ মাজত প্ৰশ্ন আহে আমি খ্ৰীষ্টমাছটো মানিম নে নেমানিম আমি জানো প্ৰভু যীশুৱে নিজকে নিজে হন্য কৰিলে আৰু মানৱ ৰূপ ধাৰণ কৰি পৃথিৱীত শয়তানক আৰু মৃত্যুক জয় কৰিবলৈ এই পৃথিৱীলৈ আহি এইকাৰণে আমি আনন্দত থাকিব লাগে আৰু এই আনন্দ হানুকো দিব লাগে ইয়াৰ মাজত আমি দেখো সান্তা ক্লাছৰ বিষয়ে সান্তা ক্লাছ নামৰ এজন ব্যক্তিহে খ্ৰীষ্টমাছত তেওঁকো তুলনা কৰা হয় তেওঁ দূৰ দূৰণিৰ কোনো লেনদেন নাছিল কিন্তু আমি আজি দুনিয়াত যীশুতকৈ সান্তা ক্লাছক গুৰুত্ব দিয়া দেখিছোঁ নিকোলাছ নামৰ এজন ব্যক্তি ৰুমত আছিল তেওঁ ডিচেম্বৰ মাহত প্ৰায় দুখীয়া আৰু অনাথ অন্তানবিলাকক অহাই কৰিবলৈ হুলাইছিল এই ব্যক্তিজন যেতিয়া মৰিলে তেতিয়া তেওঁ ৰুমৰ মানুহবোৰে সান্তা ক্লাছৰ নাম দিলে তেওঁৰ কাৰ্যবিলাক মনত সোঁৱৰণ কৰি পেলাই খ্ৰীষ্টমাছত তেওঁৰ নাম সান্তা ক্লাছ ৰাখিলে আজিলৈকে আছে তেনেকৈ আমি আনক আনন্দৰ উপহাৰটা দিব লাগে মই শুনিছোঁ যে যেতিয়া খ্ৰীষ্টমাছ আমাৰ মাজত আৰম্ভ হয় তেতিয়া মানুহে বেছি কুহা বোৱাত আলোচনা কৰে আৰু মন দিয়ে প্ৰিয়জন এই আমাৰ বাস্তৱিক খ্ৰীষ্টমাছ নহয় খ্ৰীষ্টমাছ দিনটো আমি মনত সোঁৱৰণ কৰিব লাগে ঈশ্বৰে আমাক পাপৰ পৰা উদ্ধাৰ কৰিবলৈ
তেওঁৰ একমাত্ৰ পুত্ৰক এই জগতলৈ পঠিয়াই দিলে। ক্ৰিছমাছত যেতিয়া আমি বাজেট কৰোঁ, তেতিয়া নিজে নিজৰ কাৰণে কৰোঁ। বছৰে বছৰে আমি নিজে নিজৰ পৰিয়ালৰ কাৰণে বাজেট কৰোঁ আৰু কিছুমান গিফ্টছ আমি আনো। মনত ৰাখিবা প্ৰিয়, যীশুৱে নিজে নিজৰ কাৰণে অহা নাছিল, কিন্তু আমাক উদ্ধাৰ কৰিবলৈ আহিছিল। তেনেকৈ আমিও যেন আনক উদ্ধাৰৰ শুভবাৰ্তা দিব লাগে, এইটোৱে হ'ল বাস্তৱিক ক্ৰিছমাছ। এইকাৰণে মই কৈছোঁ, প্ৰিয়, তোমাৰ ঘৰত পোহৰ থাকিলে নহ'ব, বা তোমাৰ ঘৰত পোহৰ হ'লে নহ'ব। তোমাৰ ঘৰত পোহৰ হ'লে কি হ'ব? তোমাৰ হৃদয়ত অন্ধকাৰ হৈ থাকি পেলায়। এইকাৰণে তুমি নিজকে নম্ৰ কৰক আৰু পোহৰ কৰক। সেইকাৰণে তুমি নিজকে নম্ৰ কৰক আৰু তোমাৰ সন্ধানময় টকা হৃদয়টো প্ৰথমে পোহৰ কৰক। চ' গাইজ, হেপী ক্ৰিছমাছ, হেপী নিউ ইয়াৰ, ৱেলকাম টু মাই চেনেল।